নমস্কাৰ আজি আপোনালোকক সকলোকে স্বাগতম জনাই মই আজি আপোনালোকৰ ওচৰলৈ এটা নতুন ৰেচিপি লৈ আহিছোঁ। ৰেচিপিটো হৈছে সন্দেশ। সন্দেশখিনি মই কেনেকৈ বনাওঁ আহকচোন আজি আপোনালোকক মই সকলোখিনি দেখুৱাওঁ। এফালে মই গেছত এটা কেৰাহী বহাই লৈছোঁ। কেৰাহীত মই এতিয়া এই ময়দাখিনি ভাজি ল'ম। ইয়াত মই 2 কাপ ময়দা লৈ লৈছোঁ। ময়দাখিনি মই অকণমান ভাজি ল'ম। ময়দাখিনি মই বেছি নাভাজো, অকণমান মানে ইয়াৰ কেঁচাৰ ভাৱটো নোহোৱা কৰি ল'ম। এইখিনি মোৰ ভাজা হৈ গ'ল। মই এতিয়া এইখিনি নমাই ল'ম আৰু নমাই মই এইখিনি চালনীত চালি ল'ম, কাৰণ ইয়াৰ গোটা গোটা যিটো বস্তু থাকে এই বস্তুখিনি যাতে নাথাকে, কাৰণ সন্দেশটোত গোটা গোটা বস্তুখিনি থাকিলে মানে সন্দেশটো খাব ভাল নহয়। এতিয়া মই এইখিনি নমাই চালি ল'ম। এতিয়া এই সন্দেশটো বনাবৰ কাৰণে মই ইয়াত এটা পেন বহাই ল'লোঁ। ইয়াত মই এতিয়া 2 কাপ পানী দিম। আৰু ইয়াত মই পানীখিনিৰ লগত 2 কাপ চেনি দিম। গেছৰ জুই বহাই দিম। মই এতিয়া এইখিনি লৰাই থাকিম যাতে চেনিৰ ৰসটো ধুনীয়াকৈ পানীৰ লগত মিলি যায়। এয়া মোৰ চেনিখিনি পকোৱা হৈ গ'ল। এতিয়া ৰসটো মোৰ এনেকৈ ৰাখিম, ইয়াতকৈ বেছি মই নকৰোঁ কাৰণ কেৰামেল হৈ যাব বেছি কৰিলে। এতিয়া মই এই চেনিখিনি এনেকুৱা এটা আঠা হোৱা ভাৱত মই ৰাখি দিম। এতিয়া মই এইখিনি হৈ গ'ল, মই গেছটো বন্ধ কৰি দিম। আৰু মই এই গেছ বন্ধ কৰি এই ৰসত মই ইয়াতে 2 কাপ গাখীৰ লৈছোঁ, পাউডাৰ গাখীৰ। এইখিনি মই ইয়াত দি ভালদৰে লৰাই ল'ম। লৰাই সানি ধুনীয়াকৈ ইয়াৰ গোটা গুটি নথকাকৈ মই ধুনীয়াকৈ মিলাই ল'ম। গোটা গুটি হৈ থাকিলে মানে সন্দেশটো খাব ভাল নালাগিব। এতিয়া মোৰ এই গাখীৰখিনি মিলোৱা হৈ গ'ল। মই এতিয়া ইয়াত এই ভাজি থোৱা ময়দাখিনি ইয়াত দি আকৌ ইয়াত ধুনীয়াকৈ মিলাই ল'ম। এতিয়াও মই এইখিনি আকৌ ধুনীয়াকৈ মিলাই লওঁ। এতিয়া মই ইয়াতে বাটাৰ দিম। আপোনালোকে ইয়াত বাটাৰো দিব পাৰিব আৰু ঘিউ দিব পাৰিব আৰু ডালদাও দিব পাৰিব, কিন্তু ইয়াত তেল ব্যৱহাৰ নকৰিব। এতিয়া মই এইখিনি আকৌ ধুনীয়াকৈ মিলাই ল'ম। এতিয়া মই এইখিনি 2 ভাগ কৰি লৈছোঁ। এইখিনি মই নমাই এতিয়া এইখিনি 2 ভাগ কৰি লৈছোঁ। ইয়াতে মই ফুড কালাৰ ব্যৱহাৰ কৰিছোঁ, সেউজীয়া কালাৰ ব্যৱহাৰ কৰিছোঁ। মই এনেকৈ মই এইখিনি মিলাই ল'লোঁ সেউজীয়া কালাৰ। আৰু মই এতিয়া এই বগা অংশখিনি যে এইখিনি মই এতিয়া ইয়াত লৈ ল'ম। এইখিনি মই এটা পলিথিন লৈছোঁ। ইয়াত পলিথিনত মই এইখিনি বেলিম। ইয়াত মই অকণমান ঘিউ সানি লওঁ। ঘিউ সানি মই এইটো এতিয়া পলিথিন ইয়াৰ ওপৰত দি ধুনীয়াকৈ এইটো বেলি ল'ম। বেছি পাতলা নকৰোঁ, অকণমান ভাৰী কৰি ৰাখিম। এতিয়া এই সেউজীয়া হেৰিখিনিও অকণমান মই বেলি ল'ম। পলিথিন দি কৰিলে মানে বস্তুখিনি লাগি নাযায়, নহ'লে লাগি ধৰিব, এৰুৱাবলৈ কষ্ট হ'ব। পলিথিন দিলে মানে কষ্ট নহয়। এতিয়া মই এইখিনি ইয়াৰ ওপৰত দি দিম। এতিয়া মই এইটো লাহে লাহে সেনেকৈ পলিথিন দি মেৰিয়াই দিম। এইটো মই অকণমান সময় এনেকৈ পলিথিন দি মেৰিয়াই বান্ধি ৰাখি দিম। ইয়াত যাতে কোনো হাৱা নোসোমায়। হাৱা সোমালে মানে বতাহ সোমালে এইটো বস্তুটো ভাল নহয়। মই এইখিনি 10 মিনিটমান ৰাখি দিম ধুনীয়াকৈ ফ্ৰিজত। এইখিনি মই নৰ্মেল ফ্ৰিজত থৈ দিছিলোঁ 10 মিনিটৰ কাৰণে। 10 মিনিট হৈ গ'ল আৰু মই এতিয়া ফ্ৰিজৰ পৰা উলিয়াই আনিছোঁ। এতিয়া মই আপোনালোকক দেখুৱাই আছোঁ।
এয়া মোৰ হৈ গ'ল এনেকৈ এইটো যদি গোটেই ৰাতিটো থয় যদি আৰু ধুনীয়া ডাঠ হ'ব এতিয়া মই আপোনালোকক কাটি দেখুৱাই আছোঁ এইটো মোৰ ধুনীয়া টান হৈছে এনেকৈ কৰি মই গোটেইখিনি কাটি ল'ম এনেকৈ মই কাটি এয়া প্লেটত ধুনীয়াকৈ সজাই আপোনালোকক দেখুৱাইছোঁ এনেকৈ মই বনালোঁ বনাব গোটেই সহজ আপোনালোকে এনেকৈ বনাই ঘৰত খাব খাই যদি ভাল লাগে কমেণ্ট কৰি মোক জনাব আৰু ভিডিঅ'টো চাই আপোনালোকে সাবস্ক্ৰাইব কৰিব আৰু লগতে থকা বেল আইকনটো দবাই দিব যাতে মোৰ পৰা নতুন নতুন ৰেচিপিসমূহ আপোনালোকে পাই থাকে আকৌ মই নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিম আজিৰ কাৰণে ধন্যবাদ